তো নমস্কাৰ গাইজ, ফোন প্ৰথমতে আপোনালোকক মই 2024 নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো আপোনালোকক। 2023 চনটো বহুত বেছি মৰম দিলে আপোনালোকে, তাৰ বাবে আপোনালোক বহুত বহুত ধন্যবাদ থাকিল। আৰু 2024 চনটো এনেকুৱাকৈ খুব বহুত বেছি মৰম আৰু আশীৰ্বাদ দিব, যাতে মই আহিবলগা দিনবিলাকত ভাল ভাল কাম কৰিব পাৰোঁ, নিজৰ কৰ্মক্ষেত্ৰত আগুৱাই যাব পাৰোঁ আৰু আপোনালোকো ভালে কুশলে থাকক ভগৱানৰ ওচৰত তাৰে প্ৰাৰ্থনা কৰিছো। তো গাইজ বাই বাই, খুব সুন্দৰকৈ জীৱনটো অতিবাহিত কৰক। আৰু যদি কাৰোবাৰ অজানিতে মই কিবা কাৰণত কিবা কৈ পাইছো, তো একো ধৰি থাকিব নালাগে। এই জীৱন দুদিনে আজি আছো, কাইলৈ নাই, মোক মাতিলে হ'ল, মই মাতিম। তো গাইজ বাই বাই।